everyone. Welcome to eKuhipath. মই আজি আপোনালোকৰ মাজলে APSC আৰু UPSC ৰ previous years questions কিছুমান লৈ আহিছো advent of Europeans ৰ ওপৰত ঠিক আছে previous years questions PIQ লৈ আহিছো UPSC আৰু APSC ঠিক আছে so first question লৈ গৈছো আমি advent of European part 2 লে যোৱাৰ আগতে বেসিক কিছুমান বস্তু আছে জানি লও ইউৰোপিয়ান সকল ইন্ডিয়ালে কিয় আহিছিলে অকল ইউৰোপিয়ান বুলি কলে অকল যে ব্ৰিটিছ হয় হেতু নহয় ইউৰোপিয়ান সকল বুলি কলে ফাৰ্স্টত আহিছিলে পৰ্তুগীজ ডাচ ইংলিছ বা ব্ৰিটিছ ডেন্স আৰু লাষ্টত আহিছিলে ফ্ৰেঞ্চ ঠিক আছে তো এই ইউৰোপিয়ান কান্ট্ৰি বিলাক কিয় আহিছিলে ইন্ডিয়ালে বা এছিয়ান সাবকন্টিনেন্টলে কিয় আহিছিলে তেওঁলোকে মানে কিহৰ কাৰণে আহিছিলে ট্ৰেডৰ কাৰণে আহিছিলে ইনিশিয়ালি ঠিক আছে ইন্ডিয়াত মাৰ্কেটখন প্ৰফিটেবল আছিলে হে কাৰণে তেওঁলোকে ইনিশিয়ালি ল্যান্ড ৰোড কোনফালে দি আহিছিলে সিৰিয়া ইজিপ্ট আৰু অক্সাস ভ্যালি হৈ ইনিশিয়ালি আহিছিলে বাট কি হল যেতিয়া অটোমান এম্পায়াৰে ল্যান্ড ৰোডটো কন্ট্ৰোল কৰি ৰাখিছিলে তেতিয়া ইউৰোপিয়ান কান্ট্ৰি মানুহখিনিয়ে কি কৰিলে উপায় নাপায় মানে নতুন অল্টাৰনেটিভ ৰাস্তা বিচাৰিব ধৰিলে ঠিক আছে অল্টাৰনেটিভ ৰাস্তা বিচাৰিব ধৰিলে আৰু হেতু সময়ত ভাস্কো দা গামা পৰ্তুগীজ ট্ৰেভেলাৰ ভাস্কো দা গামাই কি কৰিছিলে ইউৰোপৰ পৰা ইন্ডিয়ালে ভায়া আফ্ৰিকা কেপ অফ গুড হোপ হেতু কি আছিলে সি ৰোড হয় কেপ অফ গুড হোপ হেতু মনত ৰাখিব কেপ অফ গুড হোপ হেতু ডিসকভাৰ কৰিছিলে ঠিক আছে 1598 ত আহি পাইছিলে ইন্ডিয়া ভাস্কো দা গামা আহি পাইছে পৰ্তুগীজ ট্ৰেভেলাৰ বা এক্সপ্লোৰাৰ হয় তেওঁ কেপ অফ ভায়া কেপ অফ গুড হোপ হেতু আফ্ৰিকা হৈ আহিছিলে ঠিক আছে তাৰ পিছত পৰ্তুগীজ গভৰ্ণৰ ইম্পৰ্টেন্ট হয় ফাৰ্স্ট পৰ্তুগীজ গভৰ্ণৰ ফ্ৰান্সিস্কো এলমেডা আৰু আলবিকুয়াৰ্কিও আছিলে নিনো দা কানহা আছিলে তো এই যে এলমেডা তো ইম্পৰ্টেন্ট হয় ফাৰ্স্ট পৰ্তুগীজ গভৰ্ণৰ এলমেডা তেওঁ আছিলে 1505 ৰ পৰা 1509 তেওঁ পিৰিয়ডটো এটো কাৰণে ইম্পৰ্টেন্ট হয় যে তেওঁ পলিসি অফ ব্লু ওয়াটাৰ তো তেওঁ ইমপ্লিমেন্ট কৰিছিলে পলিসি অফ ব্লু ওয়াটাৰ এটো ইম্পৰ্টেন্ট হয় পলিসি অফ ব্লু ওয়াটাৰ তো কোনে ইমপ্লিমেন্ট কৰিছিলে এলমেডাই ঠিক আছে আৰু পলিসি অফ ব্লু ওয়াটাৰ তো কি হয় তেওঁ কি কৰিছিলে ফোকাস কৰিছিলে যে পৰ্তুগীজ সকলৰ সুপ্ৰিমেসি টু নাভেল পাৱাৰৰ সুপ্ৰিমেসি টু এস্টাবলিশ কৰিব বিচাৰিছিলে ঠিক আছে ইন্ডিয়ান ওশেন আৰু আৰাবিয়ান সিট হেতু হল পলিসি অফ ব্লু ওয়াটাৰ আৰু এলবেকুয়াৰ্কিও কি কৰিছিলে তেওঁ আছিলে আৰ্কিটেক্ট অফ পৰ্তুগীজ ৰুল ইন ইন্ডিয়া ঠিক আছে আৰু তেওঁ কি কৰিছিলে ইম্পেৰিয়ালিজম তো তেওঁ ইমপ্লিমেন্ট কৰিছিলে তেওঁ ফোকাস কৰিছিলে ট্ৰেড ৰোড আৰু কিহত স্পাইস সোৰ্সত ঠিক আছে এইগিটা কন্ট্ৰোল কৰিব বিচাৰিছিলে তেওঁ ঠিক আছে আৰু হে আলবিকুয়াৰ্কিৰ টাইমতে গোৱাখন একুয়াৰ কৰিছিলে ইন 1510 ত মানে সুলতান অফ বিজাপুৰৰ পৰা গোৱা একুয়াৰ কৰিছিলে পৰ্তুগীজে ঠিক আছে এটো ইম্পৰ্টেন্ট হয় তো মই কোৱেশ্চন লৈ আহিছো এতিয়া ঠিক আছে তো কোৱেশ্চনটোত কি কৈছে ফাৰ্স্ট reference to the entry of European power into India first statement to সুধিছে the first European power to occupy Pondicherry were the Portuguese সকলে first European power হয় যোনে পন্ডিচেৰী অকুপাই কৰিছিলে এটো কাৰেক্ট হয় 16th centuryত পৰ্তুগীজ সকলে কি কৰিছিলে পন্ডিচেৰী অকুপাই কৰিছিলে ইয়াত আপোনালোকে আনসাৰটো চাব পাৰে যে পৰ্তুগীজ were the first European power to set up a factory in the Pondicherry ঠিক আছে আৰু পৰ্তুগীজৰ পিছত সেকেন্ড আছিলে ডাচ ফ্ৰেঞ্চ নহয় নেক্সট স্টেটমেন্টত কি কৈছে যে the second European power to occupy Pondicherry was France এটো wrong হয় ঠিক আছে এটো correct হয় এটো হল Dutch France আছিলে but France to second নহয় ঠিক আছে
আৰু ইয়াতে কি কৈছে ইংলিছ নেভাৰ অকুপাইড পণ্ডিচেৰী তো ইয়াতে কি কৈছে ইয়াত চাওক সেকেন্ড স্টেটমেন্টটো নট কাৰেক্ট ফ্ৰেঞ্চ ইষ্ট ইণ্ডিয়া কোম্পানী ট্ৰেডিংৰ কাৰণে পণ্ডিচেৰীত চেণ্টাৰ গঢ়ি তুলিছিলে ঠিক আছে আৰু 1674 বা 1670 এইটো later becomes the most prominent French settlement in India 1674 to 1673 to 1674 a period to ঠিক আছে next question le গৈছো মই ইয়াতে এইখিনিও আপোনালোকে মন ৰাখিব পাৰে in the year 1761 British captured Pondicherry from the French but later had to return it back to the French under the Treaty of Paris মানে কি আছিলে ফ্ৰেন্সৰ পৰা ব্ৰিটিছে পণ্ডিচেৰীখন ক্যাপচাৰ কৰি লৈছিলে কিন্তু যেতিয়া ট্ৰিটি অফ পেৰিছ হৈছিলে 1763 ট্ৰিটি অফ পেৰিছ হৈছিলে তেতিয়া তাৰ কন্ডিশনস হিচাপে এই পণ্ডিচেৰীখন কি হৈছিলে ব্ৰিটিছে আছে ফ্ৰেন্সক আকৌ ঘুৰাই দিব লগা হৈছিলে তো এই যে যোনটো থাৰ্ড স্টেটমেন্টটো এটো ৰং হয় ঠিক আছে এটো ৰং হয় তো ইয়াতে আমাক কোনটো সুধিছে কারেক্ট অপশনটো সুধিছে তো কারেক্ট অপশন কোনটো হ'ব only one তো next question le ahisu the reference to the Indian history consider the following statement yate ki koise the Dutch established their factories Dutch established korisile their factory on the east coast on lands granted to them by the Gajapati ruler Dutch okol ketia ahisile India le Dutch okol ketia ahisile 1596 সুমাত্ৰাত আহি পাইছিলে ডাচ অকল 1596 আৰু ফাৰ্স্ট তেওঁলোকৰ ফ্যাক্টৰী কোড আছিল 1605 ত মাছলিপট্টম ফাৰ্স্ট ফ্যাক্টৰী আছিল মাছলিপট্টম সেকেন্ড আছিল পুলিকাত এইবিলাক আছিল ডাচ বিলাকৰ ফ্যাক্টৰী ঠিক আছে তো ইয়াতে কি কৈছে Dutch established their factories on east coast on land granted to them by the Gajapati ruler Gajapati ruler কোট রুল কৰি আছিলে আৰু কোনটো সময়ত আছিলে around 1435 to 1451 এই পিৰিয়ডটোত গজপতি ৰুলাৰ খিনি কোট আছিলে অন্ধ্ৰ প্ৰদেশ তাৰ পিছত কলিংগ আৰু কোট আছিলে মধ্য প্ৰদেশ ঝাৰখণ্ড এই পাৰ্ট খিনিত আছিলে ওয়েষ্ট বেংগল ঠিক আছে 1435 ৰ পৰা 1531 এটো মন ৰাখিবা এই আৰু এই ক্ৰনলজিটো চালে আমি গম পাও যে ফাৰ্স্ট স্টেটমেন্টটো কারেক্ট নহয় ঠিক আছে এটো ৰং হয় তাৰ পিছত কি কৈছে Albuquerque captured Goa from the Sultan of Bijapur ইয়াতে কি হয় বিজাপুৰৰ সুলতানৰ পৰা আলবিকুৱেৰকুৱে কেতিয়া গোৱাখন ক্যাপচাৰ কৰিছিলে 1510 ত আৰু এটা ইম্পৰ্টেন্ট আছে যে গোৱাখন মানে এটাৰ সেকেন্ড ক্যাপিটেল আছিল ঠিক আছে আৰু কেতিয়া বনাইছিলে সেকেন্ড ক্যাপিটেল 1530 ঠিক আছে তো এটো কারেক্ট হয় ঠিক আছে সেকেন্ড অপশনটো কারেক্ট হয় থার্ড টু কি কৈছে English East India Company established a factory at Madras on a plot of land leased from a representative of the Vijayanagar Empire এটো কারেক্ট হয় তো আমাক কি সুধিছে কোনকিটা কারেক্ট সুধিছে কোশ্চেনটো ভালকে পঢ়িব কোনটো কারেক্ট কোনটো সুধিছে কেতিয়াবা নট কারেক্টটো সুধে তো কারেক্ট হলে 2 and 3 ঠিক আছে তো ইয়াতে এক্সপ্লেনেশন খিনি দিয়া আছে আপোনালোকে চাব পাৰে Next আহিলে who among the following was related to the blue water policy অলপ আগতে কৈছিলো যে blue water policy কোনে ইমপ্লিমেন্ট কৰিছিলে blue water policy আলমেইডা blue water policy ইমপ্লিমেন্ট কৰিছিলে ফ্ৰান্সিসকো ডে আলমেইডা তেওঁ ফাৰ্স্ট গভৰ্ণৰ আছিলে ফাৰ্স্ট পৰ্তুগিজ গভৰ্ণৰ ইন ইন্ডিয়া আছিলে তেওঁ কেতিয়াৰ পৰা কেতিয়ালে আছিলে 1505 ৰ পৰা 1509 লে তেওঁ কি কৰিছিলে পলিসি অফ ব্লু ওয়াটাৰটো ইমপ্লিমেন্ট কৰিছিলে এটো কি আছিলে তেওঁ ফোকাস কৰিছিলে নাভেল সুপ্ৰিমেসিত পৰ্তুগিজ পাৱাৰটো মানে সুপ্ৰিম কৰিব বিচাৰিছিলে কোট ইন্ডিয়ান ওশেন আৰু আৰাবিয়ান সি তেওঁ কি কৰিছিলে ল্যান্ডত ইমান
মানে তেওঁ ফোকাস কৰা নাছিলে ঠিক আছে আৰু ভাস্কৰ দা গামা কোন আছিলে পৰ্তুগীজ ট্ৰেভেলাৰ যোনে কেপ অফ গুড হোপটো ডিস্কভাৰ কৰিছিলে 1498 ত তেওঁ কালিকট আহি পাইছিলে কালিকটত তেওঁ হিন্দু ৰুলাৰ জামৰিনে এটো মন ৰাখিব কালিকটত হিন্দু ৰুলাৰ জামৰিনে তেওঁ ওয়েলকাম কৰিছিলে তেওঁ হিন্দু ৰুলাৰ আছিলে কালিকট আহি পাইছিলে ফাৰ্ষ্ট আৰু ফাৰ্ষ্ট পৰ্তুগীজ ফ্যাক্টৰীও হয় এটো ফাৰ্ষ্ট পৰ্তুগীজ ফ্যাক্টৰী হয় ঠিক আছে কালিকটটো আৰু এলবিকুৱাৰকিউ হল সেকেন্ড গভৰ্ণৰ অফ পৰ্তুগীজ তেওঁ আছিলে 1509 ৰ পৰা 1509 ৰ পৰা 1515 লৈকে ঠিক আছে এই পিৰিয়ডটো আছিলে এলবিকুৱাৰকিউ আৰু তেওঁ পলিসি অফ ইম্পেৰিয়েলিজম তেওঁ ইমপ্লিমেন্ট কৰিছিলে আৰু এটো কি আছিলে তেওঁ ফোকাস কৰিছিলে ট্ৰেড ৰুট আৰু স্পাইচৰ যোনটো সোৰ্স হয় এটো কন্ট্ৰোল কৰিবৰ কাৰণে ঠিক আছে আৰু তেওঁ কি কৰিছিলে গোৱাখন একোয়াৰ কৰিছিলে সুলতান অফ বিজাপুৰৰ পৰা 1510 ত আৰু তিনোদে কানহা আছিলে 1509 ৰ পৰা কি 1515 ৰ পৰা তেওঁ আছিলে পৰ্তুগীজ মানে থাৰ্ড গভৰ্ণৰ আৰু তেওঁ কি কৰিছিলে কোচিনৰ পৰা গোৱালে ক্যাপিটেলখন শিফট কৰিছিলে ঠিক আছে তো ইয়াতে আমাৰ আনসাৰটো কোনটো হয় বি ইয়াতে আপোনালোকৰ এক্সপ্লেনেশন খিনি দিয়া আছে ঠিক আছে তো মই নেক্সট কোৱেশ্চনত গৈছো the first quarter of 17th century which of the following were the factories of the English East India Company located question to bhalke poribo the first quarter of 17th century বুলি কৈছে first quarter of 17th century East India Company factories asile factories of English East India Company ক'ত asile Suratat asile first মানে factory ক'ত asile English East India Company first factory asile Suratat etu mon rakhibo first factory asile Suratat aru Portuguese hokolor first factory ক'ত asile Suratat etu 1608 ত asile ঠিক আছে aru Portuguese first factory ক'ত asile Calicut ঠিক আছে aru Dutch hokolor ক'ত asile Machilipatnam Bros, Ahmedabad, Baroda, Agra, এইবিলাকত কি হৈছিলে factories British factories বনাইছিলে ঠিক আছে তো first to correct হয় Bros এখিনি মই অলৰেডি কৈয়ে দিছো আৰু Danish factory Danes বিলাকে তেওঁলোকৰ first factory ক'ত establish কৰিছিলে Vancouver যোনটো তামিলনাডুত আছে আৰু শ্ৰীৰামপুৰত তেওঁলোকৰ হেডকোৱাৰ্টাৰ আছিলে যোনটো বেংগলত আছে ঠিক আছে Vancouver আৰু শ্ৰীৰামপুৰ Next ahile which of the following were the reason responsible for the decline of Portuguese power in India to Portuguese power to decline hoa reason hudise Portuguese সকল আহিছিলে 1498 ত আৰু তেওঁলোকৰ decline কিয় হৈছিলে conflict with the Mughal and Marathas এটো correct হয় Mughal আৰু Marathar লগত conflict হোৱা এটা হেতু মই Mughal emperor মানে আকবৰে যেতিয়া কৰিছিলে তেতিয়া কি হৈছিলে Mughal emperor expand কৰি আছিলে হেতু এটা reason হয় আৰু Marathasৰ লগত conflict হৈছিলে হেতু এটা reason হয় next to হল the religious intolerance of Portuguese সকল religious intolerance of Portuguese তেওঁলোকে কি কৰিছিলে হিন্দু সকলক টলাৰেট কৰা নাছিলে আৰু তেওঁলোকে ফোৰ্সফুলি হিন্দু পিপলক মানে খ্ৰীষ্টিয়ানলে কনভাৰ্ট কৰিব বিচাৰিছিলে আৰু যোনবিলাক মানে লোকেল কাস্টম ট্ৰেডিশনস আছিলে হেবিলাকত ইন্টাৰফেয়াৰ কৰিছিলে এই বস্তুটোৱে লোকেল পিপল হক বা লোকেল ৰুলাৰক মানে বহুত হেট্ৰেড এন্ডৰ মাজত বহুত হেট্ৰেড ক্ৰিয়েট কৰিছিলে এটো এটা ৰিজন আৰু sad state of economic affairs back in Portugal যেনেকে ব্ৰিটিছ সকলক ফান্ডিং কৰিছিলে ইউৰোপে ফান্ডিং কৰিছিলে কিন্তু কি হল এই পৰ্তুগালৰ মানে ইকোনমিক কন্ডিশনটো ইমান ঠিক নাছিল যে তেওঁলোকে ফান্ডিং কৰিব পাৰিব ঠিক আছে এটো এটা ৰিজন হয় আৰু ডিসকভাৰী অফ নিউ কলনিজ ইন সাউথ আমেৰিকা হেতু সময়ত ব্ৰাজিলত মানে সাউথ আমেৰিকা মানে ব্ৰাজিল খন নতুনকে ডিসকভাৰ কৰিছিলে আৰু তেওঁলোকে মানে তাতে বেছি প্ৰফিট দেখা পাই আছিল ব্ৰাজিলত ঠিক আছে তো তেওঁলোকে কি হৈছে তেওঁলোকৰ মানে ফোকাসটো হেফালে গুছি গৈছিলে ইন্ডিয়াৰ পৰা ঠিক আছে এটো এটা ৰিজন হয় তাতে ৰিসোৰ্সেস বা মানে এবিলাক কম্পাৰেটিভলি বেছি দেখা পাইছিলে তো আনসাৰটো হ'ব 1 2 3 and 4 all of the above ঠিক আছে
এখিনি মই অলৰেডি কৈয়ে দিছো তাৰ পিছত আহিলে কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট উইথ ৰেসপেক্ট টু ফ্ৰেন্স এডভেন্ট ইন ইন্ডিয়া ফ্ৰেন্স অকল ইন্ডিয়ালে কেতিয়া আহিছিলে 1664 ত আহিছিলে 1664 ত আহিছিলে ফ্ৰেন্স অকল ইন্ডিয়ালে আৰু ফাৰ্স্ট ফ্যাক্টৰি বনাইছিলে ফাৰ্স্ট ফ্যাক্টৰি ক'ত বনাইছিলে ফ্ৰেন্স অকলে এটো অলপ কনফিউজিং কোৱেশ্চন হয় মাছলিপট্টমটো সেকেন্ড ফ্যাক্টৰি হয় ঠিক আছে এটো ফাৰ্স্ট ফ্যাক্টৰি নহয় মাছলিপট্টমটো সেকেন্ড ফ্যাক্টৰি হয় ফাৰ্স্ট ফ্যাক্টৰি ক'ত আছিলে ক'ব পাৰিবনে কোনবাই ফাৰ্স্ট ফ্যাক্টৰি ক'ত আছিলে 1664 ত আহিছিলে আৰু ফাৰ্স্ট ফ্যাক্টৰি আছিলে সুৰাটত ঠিক আছে যোনটো 1668 ত এস্টাবলিশ কৰিছিলে আৰু সেকেন্ড ফ্যাক্টৰি আছিলে এইটো another বা সেকেন্ড ফ্যাক্টৰি আছিলে সেকেন্ড ফ্যাক্টৰি মাছলিপট্টনম 1669 ঠিক আছে the statement 2 is correct কিয় statement 2 টোত কি আছিলে যে Pondicherry was developed by France after acquiring a small place in South India এটোটো wrong হয় ফার্স্ট ফ্যাক্টরি হল সুরত সেকেন্ড ফ্যাক্টরি হল মাছলিপট্টম ঠিক আছে আৰু এটো কারেক্ট হয় কি কৈছে in 1673 a small place was acquired from the Muslim governor by France East India Company then it is developed into Pondicherry এখন হৰু ভিলেজৰ পৰা Pondicherry ফৰ্ম কৰিছিলে এটো কারেক্ট হয় এটো ইনকারেক্ট হয় ফার্স্ট আৰু থাৰ্ড স্টেটমেন্টটো কি কৈছে Anglo-French conflict began after the arrival of French governor Dupleix কেতিয়া আহিছিলে Dupleix কোন আছিলে ফ্ৰেঞ্চ গভৰ্ণৰ আছিলে ঠিক আছে তেওঁ কেতিয়া আহিছিলে 1742 তেওঁ ইন্ডিয়া আহি পাইছিলে আৰু তেওঁ কি কৰিলে 1746 ত মাদ্ৰাজ একুয়াৰ কৰিছিলে আৰু এই বস্তুটোৱে ব্ৰিটিছ আৰু মানে ফ্ৰেঞ্চৰ মাজত ৰাইভেলৰি ক্ৰিয়েট কৰিলে ঠিক আছে তাৰ পৰাই কাৰ্নেটিক ওয়াৰ ষ্টাৰ্ট হ'ল ঠিক আছে তো এটো কারেক্ট হয় Anglo-French conflict began after the arrival of French governor Dupleix আহি পাইছিলে 1742 ঠিক আছে তো আনসারটো কি হদিছে আমাক কোনটো কারেক্ট হদিছে তো 2 and 3 সি টু কারেক্ট হয় নেক্সট কোয়েশ্চন লে গৈছো which was the last European to come to India for trade and which were the last to leave মানে ইন্ডিয়ালে কোনটো ইউৰোপিয়ান পাৱাৰ সবতছে লাষ্টত আহিছিলে আৰু কোনটো ইউৰোপিয়ান পাৱাৰ সবতছে লাষ্টত ইন্ডিয়াৰ পৰা গৈছে হেতু দিছে তো কোনটো ইউৰোপিয়ান পাৱাৰ সবতছে লাষ্টত আহিছিলে ফাৰ্স্টত কোন আহিছিলে পৰ্তুগীজ কেতিয়া আহিছিলে 1498 ত ভাস্কো দা গামা আহিছিলে জানে সবে তাৰ পিছত আহিছিলে ডাচ কেতিয়া আহিছিলে 1596 ত সুমাত্ৰাত আহি পাইছিলে তাৰ পিছত আহিছিলে ইংলিছ 1599 to 1600 ঠিক আছে গেমস আহিছিলে 1616 ত তাৰ পিছত আহিছিলে ফ্ৰেন্স 1664 তো ইয়াতে কি হদিছে ফাৰ্স্টত কোন আহিছিলে পৰ্তুগীজ সকল আৰু লাষ্টত কোন আহিছিলে লাষ্টত আহিছিলে ফ্ৰেন্স ঠিক আছে আৰু ফাৰ্স্টত আহিছিলে পৰ্তুগীজ সকল ঠিক আছে বাট লাষ্টত কোন গৈছিলে পৰ্তুগীজ সকল ফাৰ্স্টত আহিছিলে আৰু they were the last to leave ঠিক আছে তো আনসারটো কোনটো হ'ব ফ্ৰেন্স আৰু পৰ্তুগীজ লাষ্টত আহিছিলে 1664 আৰু লাষ্টত গৈছিলে 1961 তো আনসারটো হ'ব ডি ঠিক আছে এগিটা আপোনালোকে চাব পাৰে থ্যাংক ইউ এগিটাই PIQ আছিলে আজিৰ